বৰদৈচিলা বিহুৱা দল বৰপেটা ৰোডৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজক আমি আগন্তুক ৰঙালী বিহুৰ প্ৰীতি আৰু শুভেচ্ছা জনালোঁ। এয়া আজি আমাৰ ইয়াত আখৰা আৰম্ভ হ'ল। আমি ন পুৰণি প্ৰতিজন শিল্পী আমি আজি আহি এটা শুভ উদ্বোধনৰ সময়ত থাকি দলটিক আগুৱাই যোৱাৰ বাবে আমি প্ৰস্তুতি আৰম্ভ কৰিলোঁ। আৰু আমাৰ লক্ষ্য হৈছে এইবাৰ যাতে সমগ্ৰ অসমতে আমি বৰদৈচিলা বিহুৱা দল বৰপেটা ৰোডৰ সদস্যসকলে সুনাম কঢ়িয়াই আনিব পাৰে তাৰ কামনাৰে আমি আজি এই শুভ উদ্বোধন কৰিলোঁ। আমাৰ প্ৰায় 50 বছৰৰ কাষাকাষি এতিয়া আমাৰ 1977 চনতে বৰদৈচিলা বিহুৱা দল বৰপেটা ৰোডৰ জন্ম হৈছিল আৰু চাওঁতে চাওঁতে আজি 2045 বছৰ আমি ভৰি দিলে। গতিকে দলটিক আমাৰ লক্ষ্য হৈছে 50 বছৰ যেনেকুৱাকৈ নহওক আমি জীয়াই ৰখাৰ।